প্ৰথম কথা, এই যিখন বিল, ইয়াক গ্ৰহণ কৰাৰ কোনো যুক্তিযুক্ততা নাই। এইকাৰণে যুক্তিযুক্ততা নাই যে এই বিলখনৰ বেছটো হৈছে অযুক্তিৰ ওপৰত প্ৰতিষ্ঠিত। প্ৰথম কথা, উগ্ৰ হিন্দুত্ব, হিন্দুত্ব শব্দটোৰ লগত যি মানুহে হিন্দু শব্দটো বুজি নাপায়, যি মানুহে হিন্দুত্ব শব্দটো বুজি নাপায়, সেই মানুহবিলাকে যদি উগ্ৰ শব্দটো হিন্দুত্বৰ লগত যোগ কৰি এখন বিল পাছ কৰিব যায়, তেনেহলে এয়া এক মহামূৰ্খামী হব বুলি, বা আমাৰ বুৰ্বকামী, আমি সকলো বুৰ্বকামী কৰিম বুলি আমি মোৰ মনে কৰে। প্ৰথম কথা, আমাৰ উপৰোক্ত বক্তাই কৈ গৈছে যে হিন্দু ধৰ্ম নহয়। তাৰ পিছতো তেওঁ হিন্দু ধৰ্ম নহয়, অথচ তেওঁ হিন্দু ৰাষ্ট্ৰ বুলি কৈ আকৌ ধৰ্মৰ ওপৰত প্ৰতিষ্ঠিত এটা ধাৰণা তেওঁ দাঙি ধৰিব চেষ্টা কৰিছে। কিন্তু তেওঁৰ নিজৰ বিৰোধাভাস নিজেই প্ৰকাশ পাইছে তেওঁৰ কথাত। তেওঁ ঠিক কথা কৈছে যে হয়, হিন্দু কোনো জাতি নহয়, হিন্দু কোনো ধৰ্ম নহয়, হিন্দু এটা জীৱনশৈলী। যদি হিন্দু জীৱনশৈলী, মই নাজানো উপৰোক্ত বক্তা বা এই বিলখন সমৰ্থন কৰাসকলৰ জীৱনশৈলীত যদি উগ্ৰতা আছে, মই নাজানো। এজ এ হিন্দু এণ্ড এজ এ ফলোৱাৰ অফ হিন্দুত্ব, মোৰ তাত কোনো উগ্ৰতা নাই, মোৰ জীৱনশৈলীত কোনো উগ্ৰতা নাই। এতেকে আমি ক'ব নোৱাৰো যে হিন্দুত্বটো উগ্ৰতাৰ এটা পৰিভাষা, এইটো হ'ব নোৱাৰে। ছেকেণ্ড থিং, মই আহো যে আমাৰ উপৰোক্ত বক্তাই কৈয়ে দিলে যে আমাৰ দেশখনৰ নাম হেনো দুটা, ইণ্ডিয়া ভাৰত, দুটা, তিনিটা, ছয়টা, সাতটা। যিবিলাক মানুহে ভাৰতবৰ্ষৰ ইতিহাস নাজানে, সেইবিলাক মানুহে এইবিলাক পৰিভাষা কৰে। জম্বু দ্বীপ কৰ নাম আছিল, হিন্দুস্তান কৰ নাম আছিল, হিমালয় পৰ্বত আৰু ইন্দু সৰোবৰৰ মাজৰ স্থানখিনিৰ নাম আছিল হিন্দুত্ব, হিন্দু ৰাষ্ট্ৰ, হিন্দুস্তান। এই হিন্দুস্তানৰ পৰা, এই হিন্দুস্তানৰ বাসিন্দাসকলক বোলা হৈছিল হিন্দু। সেই হিন্দু শব্দটো তাৰ পৰাই অহা। মেক্সিমাম হিন্দু মানুহে ফলো কৰিছিল সনাতন ধৰ্ম, সনাতন মানে যি অনাদিৰ পৰা অনন্তলৈ। সেই সনাতন ধৰ্মক মানি থকাসকল, সেই হিন্দু ৰাষ্ট্ৰৰ বাসিন্দাসকল হিন্দু। ইয়াত হিন্দুত্বটো ক'ৰ পৰা আহে, উগ্ৰতা ক'ৰ পৰা আহে, আমি বুজি নাপাওঁ। ইয়াৰ সদনত যিখন বিল আহিছে যে হিন্দুত্ব, উগ্ৰ হিন্দুত্বই উন্নয়নত বাধা দিছে নেকি, অকণো দিয়া নাই। হিন্দুত্ব যদি ভালকৈ ফলো কৰে, আজি সমগ্ৰ দেশতে আপোনালোকে কৰোনা ভাইৰাছত দেখা পাইছে যে সকলে নমস্কাৰৰ কথা কৈছে, নমস্কাৰৰ কথাটো আজি মানুহে ফিল কৰিছে। কিন্তু এইটোতো হিন্দুত্ব আগৰ পৰা কৈ থৈছে। আজি এক মিটাৰ দূৰত আমি বহিব লাগে, থাকিব লাগে, অৱস্থান কৰিব লাগে, হিন্দুত্ব বহুত আগত কৈছে। মৃতদেহ জ্বলাব লাগে, হিন্দুত্ব আগত কৈছে। আমি আচলতে হিন্দুত্ব বুজি নোপোৱাৰ কাৰণে আজি সদনত এনেকুৱা এখন বিল আনিবলগীয়া হোৱাটো অতি দুৰ্ভাগ্যজনক এটা বিষয়, অতি দুৰ্ভাগ্যজনক বিষয়। আমি হিন্দু, আমি হিন্দু শব্দটোৰ লগত ধৰ্ম শব্দটো ব্যৱহাৰ কৰিছো, আচলতে হিন্দু ধৰ্ম হয়নে? আমাৰ উপৰোক্ত বক্তাজনে জানি কৈছেনে নাজানি কৈছে মই নাজানো, তেওঁ বিৰোধাভাস ব্যৱহাৰ কৰিছে। একফালে তেওঁ কৈছে হিন্দুক জীৱনশৈলী বুলি, একফালে তেওঁ কৈছে হিন্দুক ধৰ্ম বুলি, লগতে কৈছে ইছলাম ধৰ্ম, আন কিবা ধৰ্ম কৈছে। কোনো শব্দৰ লগত ধৰ্ম শব্দটো প্ৰয়োগ নহয়। ধৰ্ম শব্দৰ অৰ্থটো হৈছে, অৰ্থ হৈছে ধাৰ এটি কি ধৰ্ম। ধৰ্মৰ দহোটা লক্ষণ আছে, ধৃতিস্তম দমুস্তম চৌতম ইন্দ্ৰিয় নিগ্ৰহ ধীৰ বিদ্যা সত্যম প্ৰধু দশকম ধৰ্ম লক্ষণম মনু সংহিতাৰ মতে, মনু সংহিতাৰ দ্বিতীয় অধ্যায়ত উল্লেখ আছে। আমি যদি ধৰ্ম শব্দৰ অৰ্থ বুজি নাপাওঁ, ধৰ্ম কোনোদিন বেয়া হব নোৱাৰে। আমি যে কওঁ বেয়া ধৰ্ম ভাল ধৰ্ম, বেয়া হব নোৱাৰে, ধৰ্ম ধৰ্মই। যে য'ত ইয়াত উগ্ৰতা শব্দৰ কথা কোৱা হৈছে, সেইটো উগ্ৰতাহে, সেইটো হিন্দুত্ব নহয়। উগ্ৰতা নিজে এটা বিশেষণ, হিন্দুত্ব নিজে এটা বিশেষণ, দুটা বিশেষণ কেনেকৈ একলগ? আমিতো অসমত চলা যিবিলাক উগ্ৰবাদ, অসমত যিবিলাক বোমা বিস্ফোৰণ হৈছিল, ধেমাজিত বোমা বিস্ফোৰণ হৈছিল, তাৰ লগততো আমি পোৱা নাই যে অসমীয়াত্ব, উগ্ৰ অসমীয়াত্ব বুলিতো আমি ক'ব খোজা নাই, উগ্ৰ জাতীয়তাবাদ আমি ক'ব খোজা নাই, বোলে আমাৰ ভুল হ'ল। সেইকাৰণে কওঁ যে এই মই বিৰোধ কৰিছো যে হিন্দুত্ব শব্দটোৰ লগত উগ্ৰ শব্দটো থকাৰ লগে লগে উগ্ৰ হিন্দুত্ববাদ কেনেকৈ সম্ভৱ? যদি হিন্দু ধৰ্ম নহয়, যদি হিন্দু জীয়াই থকাৰ শৈলী, মই নাজানো, উপৰোক্ত বক্তাজনে, মই আগতেও কৈ গৈছো, তেওঁৰ জীৱনশৈলীত উগ্ৰতা থাকিব পাৰে, এজন হিন্দু হিচাপে মোৰ নাই, আৰু এনেকুৱা বহুত কৌটি কৌটি হিন্দু আছে যাৰ জীৱন হৈছে। আগতে বিলখন শুদ্ধ কৰক, ইয়াত থকা শব্দবিলাকৰ উচিত আলোচনা হওক, তাৰপিছত এইখন গৃহীত হব নে হেৰি হব, বৰ্জন কৰা হব, তাৰপিছত আলোচনা হব লাগে। ধন্যবাদ, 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 আপোনাকো ধন্যবাদ জনাইছো। এতিয়া বিৰোধী শিবিৰৰ পৰা বা বিপক্ষৰ পৰা মই আমন্ত্ৰণ জনাম জেছমিনা বেগমক তেওঁৰ বক্তব্য ৰাখিবলৈ।
নমস্কাৰ মাননীয় অধ্যক্ষ মহোদয় আৰু মহামান্য সদন। আজি সদনত উত্থাপিত বিষয়বস্তু উগ্ৰ হিন্দুত্ববাদেই হল ভাৰতৰ প্ৰগতিৰ মূল প্ৰতিবন্ধকতা। মই ইয়াৰ সম্পূৰ্ণ বিপক্ষে। স্বাধীনতাৰ পৰৱৰ্তী কালৰ পৰা আজিৰ সময়লৈকে ভাৰতৰ যদি প্ৰতিটো সমস্যাক আমি চালি জাৰি চাওঁ, তেন্তে দেখা পাম প্ৰতিটো সমস্যা সমাধানৰ আঁৰত নিহিত হৈ আছে আমাৰ এটা বৈজ্ঞানিক মানসিকতা গঢ়ি তোলাৰ ঠেক প্ৰয়াস আৰু চিন্তাধাৰা গঢ়ি নতুলাৰ এক অভাৱ। আমাৰ কাৰণে উন্নতি এতিয়াও বহু দূৰত, কিয়নো আজিৰ তাৰিখতো আমি সেই মঞ্চত ভাষণ দিয়া উগ্ৰ হিন্দুত্ববাদীৰ কথাৰ সত্যতাক নিৰূপণ কৰিব পৰা নাই। আজি দেশৰ প্ৰগতিৰ কাৰণে যি বৈজ্ঞানিক বিপ্লৱৰ সূচনা হ'ব লাগিছিল, তাৰ আঁৰত আমি প্ৰত্যেকজন ভাৰতীয় পৰাজিত। আচলতে বিষয়টো হৈছে উগ্ৰ হিন্দুত্ববাদী হ'ল ভাৰতৰ প্ৰগতিৰ মূল প্ৰতিবন্ধকতা। উগ্ৰ হিন্দুত্ববাদ ভাৰতৰ প্ৰগতিৰ মূল প্ৰতিবন্ধকতা হ'ব নোৱাৰে, এটা সমস্যাহে হ'ব পাৰে। ভাৰতৰ প্ৰগতি অৱস্থা হৈ আছে, ইয়াৰ যি অৱস্থা বৰ্তমান ৰখি আছে, ইয়াৰ কাৰণে বহুত কেইটা কাৰণ নিহিত হৈ আছে। কেৱল উগ্ৰ হিন্দুত্ববাদী হ'ব নোৱাৰে, কিছুসংখ্যক লোকৰ উগ্ৰ হিন্দুত্ববাদৰ মনোভাৱৰ বাবে আমি থকা বেছি সংখ্যক মানুহখিনিয়ে দেশৰ উন্নতিখিনিক ৰখাই থব নোৱাৰো এটা হেঙাৰ স্বৰূপে লৈ পেলাই। যি সময়ত আন আন দেশত এটাৰ পিছত এটা প্ৰযুক্তিৰ সূচনা হৈ আছে, ঠিক তেনে প্ৰেক্ষাপটত আমি প্ৰত্যেকজন ভাৰতীয়ই হাতসাৰি বুলি আৰু সেই সমপক্ষৰ নেতাসকলক উগ্ৰ হিন্দুত্ববাদৰ দোষ জাপি দি নিজৰ কৰিবলগীয়াখিনি নিজৰ হাতত নলৈ পেলাই বহি থাকিলে হবনে মাননীয় অধ্যক্ষ মহোদয়? চৰকাৰ উগ্ৰ হিন্দুত্ববাদক একাষৰীয়া কৰি থ'ব আৰু আমি আহিলো আজিৰ প্ৰেক্ষাপটৰ সমস্যাখিনিক চাবলে। আজি যি বৌদ্ধিক মহলে, ছাত্ৰ সমাজে, দেশৰ সচেতন নাগৰিকে দেশৰ পক্ষে যিখিনি কাম কৰিবলগীয়া আছিলে সেই কামখিনি কৰিছেনে বাৰু? ঠিক আছে, মই মানিলো উগ্ৰ হিন্দুত্ববাদৰ কাৰণে দেশৰ প্ৰগতিৰ হাৰ এতিয়া কমি আছে, কিন্তু যদি আমি আজিৰ পৰা ছয় আঠ বছৰ পিছলৈ পিছুৱাই যাওঁ, তেতিয়াতো কংগ্ৰেছ চৰকাৰ আছিল, তেতিয়াতো কোনো হিন্দুত্ববাদৰ কোনো প্ৰচাৰ নাছিল, তেনেহলে দেশৰ উন্নতি গ্ৰাফ যিডাল, কিন্তু প্ৰগতি গ্ৰাফ যিডাল, সেইডাল ইমান তলত কিয়? ইয়াৰ কাৰণে আমাৰ আছে কিছুমান বৈজ্ঞানিক পদ্ধতিৰ ওচৰত আমি যাব পৰা নাই, ইয়াৰ কাৰণে আমি নিজেই দোষী, কোনো উগ্ৰ হিন্দুত্ববাদৰ কাৰণ নহয়। আমাৰ সকলোৰে এটা নিজৰ বিবেক আছে, চিন্তা আছে, আমি সকলোৰে ভাবাৰ শক্তি আছে। যদি কোনোবা এজন মঞ্চত ভাষণ দিয়া উগ্ৰ হিন্দুত্ববাদীৰ ভাষণৰ জৰিয়তে আমি আমাৰ নিজৰ মাজত থকা ধৰ্ম নিৰপেক্ষতাৰ যি অধিকাৰ তাক যদি হেৰুৱাই দিওঁ, তেতিয়া ইয়াৰ কাৰণে আমি তেখেতক দোষাৰোপ কৰি আৰু দেশৰ উন্নতিৰ হেঙাৰৰ কাৰণ তেখেত বুলি দোষাটো মূৰ্খামি নহয়, আনকি হ'ব পাৰে। মাননীয় অধ্যক্ষ মহোদয়, কোৱাজনে কৈ যাব তেখেতে প্ৰচাৰ কৰিব লাগে আৰু সেয়াই তেওঁৰ সপোন আছিল, কিন্তু আমি সকলোৱে সেই কথাটোক চালি জাৰি চাই দেশৰ উন্নতিৰ কাৰণে কি প্ৰয়োজনীয়? আজি যি শিক্ষাৰ হেঙাৰ আহিছে ইয়াৰ কাৰণে উগ্ৰ হিন্দুত্ববাদৰ কাৰণেই নে? আজি যি কৃষিভূমি বছৰত এবাৰ খেতি কৰাৰ পিছত উদঙাই পৰি থাকে, আমাৰ যি কৰ্ম বিমুখতা ইয়াৰ কাৰণে কি উগ্ৰ হিন্দুত্ববাদেই দায়ী নে? আজি যি আমাৰ যি প্ৰগতি হ'ব লাগিছিল বৈজ্ঞানিক ক্ষেত্ৰত, আমাৰ যি প্ৰগতি হ'ব লাগিছিল প্ৰযুক্তিৰ ক্ষেত্ৰত, ইয়াৰ কাৰণে আমি উগ্ৰ হিন্দুত্ববাদৰ কাৰণে ৰখি আছো নেকি? ঠিক তেনেদৰে যদি আমি চাবলৈ যাওঁ আজিৰ এটা সৰু উদাহৰণ, আজি যি কৰোণাই আজি যি মহামাৰীৰ সৃষ্টি কৰিছে, ঠিক তেনে প্ৰেক্ষাপটত যদি আমি উগ্ৰ হিন্দুত্ববাদক বাদ দি দিওঁ তেনেহলে আমাৰ সমস্যাৰ সমাধান হ'ব জানো? নহয়। ইয়াৰ কাৰণে প্ৰয়োজন বৈজ্ঞানিক পদ্ধতিৰ সকলো উমৈহতীয়া প্ৰচাৰ, সচেতনতা, সতৰ্কতা। ঠিক তেনেদৰে প্ৰত্যেকটো সমস্যা সমাধানৰ কাৰণে কেৱল উগ্ৰ হিন্দুত্ববাদক বাদ দি দিলেই আমাৰ সমস্যা সমাধান নহয় বা দেশখন প্ৰগতিৰ পথত আগবাঢ়ি নাযায়। ইয়াৰ কাৰণে প্ৰয়োজন আমাৰ সকলোৰে উমৈহতীয়া প্ৰচেষ্টা তথা আমাৰ সকলোৰে সতৰ্কতা, সচেতনতা, আমাৰ কৰিবলগীয়াখিনি একেগৰাকী নাগৰিক হিচাপে, গণতান্ত্ৰিক দেশৰ নাগৰিক হিচাপে আমি যিখিনি বস্তু ভাবিব লাগিব, যিখিনি বস্তুত আমি চৰকাৰক সহায় কৰিব লাগিব, আমি সকলোৱে যোগদান কৰিব লাগিব আৰু তেতিয়া হয়তো আমাৰ দেশত ছাত্ৰ সমাজে নিজৰ যি কাম কৰণীয় আছে পেলাই থৈ পেলাই যদি উগ্ৰ হিন্দুত্ববাদৰ আলোচনাক লৈ পেলাই নিজৰ সময়খিনিক, নিজৰ শক্তিখিনিক অপচয় কৰে, তেনেহলে কাইলৈ APJ আব্দুল কালাম আমি ক'ৰ পৰা বিচাৰি পাম? মাননীয় অধ্যক্ষ মহোদয়, মোৰ বিপৰীত পক্ষৰ বন্ধুজনে খুব সুন্দৰকৈ কৈ গৈছে যে এছাম লোকৰ হিন্দুত্ববাদী, গতিকে সেই এছাম লোকক এছাম হৈ থাকিবলৈ দিয়ক, তোমালোকে নিজৰ কামখিনি নিজে কৰি যোৱা আৰু সেই তেনে কৰি গ'লে এদিন হয়তো দেশৰ যি প্ৰগতি আছে তাৰ সূচনা হ'ব। যুৱ শক্তি হ'ল এক মহান শক্তি, এই শক্তিক আগুৱাই নিবৰ কাৰণে আমাৰ প্ৰয়োজন এক নতুন নৈতিকতাৰ, যি নৈতিকতা আহিব এক সুস্থ শিক্ষাৰ, সুস্থ মানসিকতাৰ পৰা। যেতিয়া সুস্থ শিক্ষা, সুস্থ মানসিকতা আৰু সজাগতা এখন দেশত আহিব, সেই দেশখনৰ উন্নতি অৰ্থনৈতিক, ৰাজনৈতিক আৰু সামাজিক প্ৰেক্ষাপট সকলো দিশত আগবাঢ়ি যাব। গতিকে শেষত মাননীয় অধ্যক্ষ মহোদয়, মই এষাৰ কথাই ক'ব বিচাৰিম, আমি ৰৈ থাকিম আৰু কোনোবাই জয়ধ্বনি বজাব, আমি শব্দই গোটাই থাকিম আৰু কোনোবাই কবিতাৰ পংক্তি আওৰাব, আমি আশা কৰিম কোনোবা নায়ক অহালৈ আৰু সিহঁতবোৰে নিজে নায়ক হৈ আগবাঢ়ি যাব, আমি হিন্দু মুছলিম উচ নিচ কৰি থাকিম আৰু কোনোবাই বিজ্ঞানৰ বিপ্লৱেৰে মানৱতাৰ জয় ধ্বনি গাব। ইমানকে কৈ মই মোৰ আজিৰ বক্তৃতা তৰ্ক প্ৰতিযোগিতাৰ সামৰণি মাৰিছো। ধন্যবাদ মহামান্য সদন, ধন্যবাদ মাননীয় অধ্যক্ষ, ধন্যবাদ, ধন্যবাদ, অতি সুন্দৰ। এতিয়া মই অনুৰোধ জনাম চৰকাৰী পক্ষৰ এগৰাকী বক্তা উন্নতি ডেকা ডাঙৰীয়ানীক নিজৰ বক্তব্য ৰাখিবলৈ।